বন্ধুসকল চাওক আমাৰ এই দাপৰিজোৰ অৰুণাচল দাপৰিজোৰ এয়া আমাৰ এইটো পামে ৰাক্ষস হয় আৰু এই আমাৰ এজন হৈ গ'ল সেই প্ৰণৱ তায়ে এই চিলাসুটি আৰু এইবিলাক চাওক আপোনালোকে একদম এখন বজাৰ লৈ আহিছে ইয়ালৈ আৰু এজন আমাৰ শদিয়াৰ হয় আৰু এইজন আমাৰ শিলচৰ ইয়াত অকলে মাৰি আছে কেনেকুৱা লাগিলে ক'ব দেই।